নমস্কার বন্ধু বান্ধৱী সকল, পুনৰ এটি নতুন ভিডিঅ' লৈ মই আপোনালোকৰ কাষলৈ আহি সাজু হ'লোঁ। বন্ধু বান্ধৱী সকল, আজি আমি আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিব বিচাৰিছোঁ জনপ্ৰিয় অভিনেত্ৰী প্ৰীতি কংকণাৰ এটি বিশেষ খবৰ। বন্ধু বান্ধৱী সকল, জনপ্ৰিয় অভিনেত্ৰী প্ৰীতি কংকণাৰ আছিল উপজা দিন। আপোনালোকে স্ক্ৰীণত দেখিবলৈ পাইছে অভিনেত্ৰীগৰাকী নিজৰ উপজা দিনটো চেলিব্ৰেশ্যন কৰিছে। তাত আহি উপস্থিত হৈছিল অসমৰ বহুতো শিল্পীৰ উপৰিও বহুতো অতিথি। আপোনালোকে স্ক্ৰীণত দেখিবলৈ পাইছে। বাৰু প্ৰীতি কংকণাৰ অভিনয় আপোনালোকৰ কেনেকুৱা লাগে আমাৰ কমেণ্ট ছেকশ্যনত লিখিবলৈ নাপাহৰিব। আপোনালোকে ভিডিঅ'টো শেষলৈ চাওক, লগতে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো টিপি দিবলৈ নাপাহৰিব।